কোঠাৰ ছাদত ছিদ্ৰ কৰি ৰাখিছিল কেমেৰা আৰু সেই কেমেৰাতে বন্দী কৰিছিল যুৱক যুৱতীৰ অন্তৰংগ মুহূৰ্ত। গুৱাহাটীত উৎখাত পৰ্ণ ফেক্টৰী। মহানগৰ আৰক্ষীয়ে উৎখাত কৰিছে পৰ্ণ ফেক্টৰী। এক ভয়ংকৰ ঘটনা পোহৰলৈ আহিছে গুৱাহাটী মহানগৰীৰ পৰা। মহানগৰীৰ মতিনগৰত উৎখাত অসামাজিক কাৰ্যত ব্যৱহাৰ হোৱা এটি বাসগৃহ। এই বাসগৃহটো পাপ্পা আলিৰ বুলি জানিব পৰা গৈছে। প্ৰথমে কোঠা ভাড়ালৈ আৰু তাৰ পিছত যুৱক যুৱতীক ব্লেকমেইল কৰিছিল পাপ্পাই। কেইবাদিনো ধৰি এই ব্যৱসায় চলোৱাৰ অভিযোগ পাপ্পা আলিৰ বিৰুদ্ধে। কোঠাৰ ছাদত ছিদ্ৰ কৰি কেমেৰা ৰাখিছিল আৰু সেই কেমেৰাতে বন্দী কৰিছিল যুৱক যুৱতীৰ অন্তৰংগ মুহূৰ্ত। পৰৱৰ্তী সময়ত ব্লেকমেইল কৰিছিল পাপ্পাই। উৰুকাৰ নিশা এগৰাকী কিশোৰীক দলবদ্ধ ধৰ্ষণ কৰা ঘটনাৰ পাছতেই পোহৰলৈ আহিছে এই সকলো তথ্য। উক্ত কোঠাতেই দলবদ্ধ ধৰ্ষণৰ ঘটনা সংঘটিত হৈছিল। এই ঘটনাৰ পাছতেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পাপ্পা আলী, বিতু সাহা আৰু বি কে চৰকাৰক। জানিব পৰা মতে পাপ্পা আলী আৰক্ষীৰ ইনফৰ্মাৰ আছিল। উল্লেখ্য যে বি কে চৰকাৰে প্ৰেমিকা কিশোৰীগৰাকীক চলনাৰে মাতি আনিছিল আৰু পাপ্পা আলীয়ে তেওঁলোকৰ গোপন মুহূৰ্ত কেমেৰাত বন্দী কৰিছিল। পৰৱৰ্তী সময়ত কিশোৰীগৰাকীক ব্লেকমেইল কৰি দলবদ্ধ ধৰ্ষণ কৰিছিল অভিযুক্তই। ঘটনাৰ প্ৰায় দুদিন পিছত পোহৰলৈ আহিছিল এই ঘটনা। ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তিনি অভিযুক্তক।